welcome back to my YouTube channel. আজি প্রায় বহুত দিনৰ পিছত মই মোবাইলটো হাতত লৈছো অনলি ব্লগ শুট কৰিবৰ কাৰণে তো আজি ব্লগটো আপোনালোকে থাম্বনেইল চাই চাই আইডিয়া কৰিছে যে মই আজি ব্লগটো কি ওপৰত থাকিব নট অনলি হেতু টপিকে থাকিব যে মই আজি নাক ফুটাম আৰু মই কি কি কৰো নকৰো সব ব্লগৰ ওপৰত কম্বাইন কৰি এটা মই ব্লগ থাকিব এটো তো আপোনালোকে ব্লগ মোৰ লগত চাব যে ফুটা কৰাৰ টাইমত মই বেছি চিঞৰ বাখৰ কৰো নেকি মেবি নকৰো কাৰণ মোৰ ইমান বেছি বেজিলে ভয় নালাগে মোৰ ভয় একচুৱেলি বেজিৰ কাৰণে নহয় মোৰ ভয় লাগিছে যে মোক বনোৱাৰ পিছত মোৰ কেনেকুৱা দেখিব বেছি মানে বান্দৰ বান্দৰ দেখিলে একো বেয়া লগা হ'ব কেনেকুৱা যদি হৈ যায় যে মোক বহুত বেছি বেয়া দেখে তেন্তে মই ফুলিটো কণ্টিনিউ নকৰো এনেকুৱা ফুটাটো বন্ধ হৈ যাব চ' লেটছ গ' নাও চ' প্ৰথম কথা হ'ল যে এতিয়া 3:30 হৈছে আৰু মই ঘৰত কোৱা নাই যে মই ক'ত যাম মাহঁতক কৈছোঁ যে মই ওলাই যাওঁ বুলি আহি যাম ফটাফট তো মই বেলেগ ক'তো নাযাওঁ আমাৰ ফুলগুৰিতে যাম তাতে বা এজনী আছে বাজনীৰ পাৰ্লাৰ আছে তো বাৰটাত যাম আৰু মই ভাবিছোঁ মই নাক ফুটাই আনো মই ভাবিছিলোঁ প্ৰথমে লেফ্ট ছাইডত কৰিম বাট মই ভাবিছোঁ নাই ৰাইট ছাইডত কৰিম আৰু ন কোন ছাইডত কৰিলে ভাল লাগিব মেবি মই ৰাইট ছাইডত কৰিম লেফ্ট ছাইডত নকৰোঁ চ' চাওঁ কনফিউজন আছে মোৰ যে মোক কেনেকুৱা দেখিব কৰাৰ পিছত বহুত টাইমৰ পৰা কৰিম কৰিম ভাবি আছিলোঁ কিন্তু মোৰ ভয় লাগে কাৰণ ফুটা চুটা ওলোৱা এইবিলাক বস্তু মানে এনেকুৱা থাকে না পাৰ্মানেণ্ট হৈ যাব এইটো বস্তু লৈ পেলাই এটা ভয় আছিল যে কেনেকুৱা লাগিব বাট মই ভাবিছোঁ যে নাই আজি মই ৰিক্স উঠাম আৰু মাউণ্টেইন ডিউ ডর কে আগে জিত তো বাও সাইডে ফুটাম তোমাৰ বাও সাইডে আছে না বাহিৰত একদম বহুত বেছি ধুমুহা বৰষুণ আহিছে ৱেডাৰ বি লাইক মত কৰ পূজা মত কৰ লং ডিসিজন হে मुझे अपने घर जाना है मुझे घर जाना है मुझे अपने घर जाना है खाली लड़ाई निदिबा हाँ डर गया मुझे बड़ा मजा आता है जब कोई डरता है पता चलता है उसे अपनी जिंदगी की परवाह है और जिसे जिंदगी की परवाह होती है माँ कसम मारने का मजा उसी का आता है तो गाइस मैं कल यही शूट नो कर लूँ आरु কথা হ'ল যে আপোনালোকক মই ৰিভিল কৰাই নাই যে মই নাক ফুটাৰ পিছত মই কেনেকুৱা দেখি আছোঁ আৰু লিটাৰেলি অকণমান অকৱাৰ্ড লাগি আছে জাষ্ট বিকজ নোজ ৰিংটো অকণমান ডাঙৰ মই ভাবিছিলোঁ অকণমান সৰু ৰিং হ'ব বাট ডাঙৰ ৰিং এইটো 5 দিনমান পিন্ধি ৰাখিব লাগিব বুলি কৈছে বাজনীয়ে হিয়াৰ ইট ইজ এইটো অকণমান ডাঙৰ আছে এইটো 4 দিন বা 5 দিন মই পিন্ধি ৰাখিব লাগিব তাৰপিছত এইটো ৰিমুভ কৰিম ঘৰ আহি পেলাই মাহঁতৰ মই ভাবিছিলোঁ আপোনালোকক ৰিয়েকশ্যন দেখাম বুলি কিন্তু ৰিয়েকশ্যনটো অকণমান বেছি লাউড থকাৰ কাৰণে মই আপোনালোকক নেদেখালোঁ আৰু মাৰ ৰিয়েকশ্যন ইমান বেছি লাউড নাছিলে দাদাৰ ৰিয়েকশ্যনটো ইমান নাছিলে বাট দেউতাৰ ৰিয়েকশ্যন অকণমান লাউড আছিলে মই ভাবিছিলোঁ দেউতাৰ ৰিয়েকশ্যনটো আপোনালোকক শ্বুট কৰি দেখাম বাট মোৰ দেউতাই মানে এনেই খং উঠি আছে মই যে নাক ফুটালোঁ কাৰণে আৰু ছেকেণ্ড কথা মই মোবাইলটো সন্মুখত দেউতাই আনিলে দেউতাই বহুত বেছি গালি দিয়ে দেউতাই এনেকুৱা থাকে যে মোবাইলটো লৈ যা লৈ যা লৈ যা এনেকুৱা টাইপ থাকে আৰু বহুত বেছি গালি দি আছিলে দেউতাৰ বহুত বেছি অপচন্দ নাক ফুটোৱা তো বেছিকৈ আৰু কি কৰিম বিষাইছে অকণমান ইমান বেছি নহয় এইফালে নিচুদা বহি আছে এই তামোল গছজোপাৰ সিফালে তোমাকে দেখাই পোৱা নাছিলে এইটো নিতুদা নিতুদা হাই কৰি দিয়া জোৰছে এই গছপাতৰ আৰেদি হাই কৈছে এইটো তো গাইজ এতিয়া মোৰ মাৰ ৰিয়েকশ্যনটো আপোনালোকে শুনি লওক কালি ৰিয়েকশ্যনটো মই ৰেকৰ্ড কৰিব নোৱাৰিলোঁ তো সেইকাৰণে মাক সুধিম যে মোৰ মাক কেনেকুৱা লাগিছে মায়ে মোক ক'ব আপোনালোকৰ সন্মুখত তো কেনেকুৱা লাগিছে মোৰ নাক ফুটাওঁতে বেয়া লগা নাই ভালেই লাগিছে কিন্তু আমাৰ আগৰ ববীজনী নিচিনা লগা নাই বেলেগ বেলেগ লাগিছে মোক বেলেগ ছোৱালী লাগিছে বুলি কৈ আছে এইটো এইটো বহুত বেছি ডাঙৰ হৈ আছে মোক অকণমান সৰু পিন্ধিবলৈ মন আছে নহ'লে বহুত বেছি ভিজিবল হৈ আছে সেইটো কাৰণে ন সৰু পিন্ধিলে ভাল লাগিব দুটা ফুটা উলিয়াই পেলাই
গাইজ মই আপোনালোকে দুটা বস্তু দেখাই দি আছোঁ মই অৰ্ডাৰ কৰিছিলোঁ শ্বপিং নামৰ এটা এপৰ পৰা আৰু এই এপটো মোৰ বৰ্তা ল'ৰাজনে কৈছিলে যে ইয়াতে বস্তুবিলাকৰ দাম বহুত কম ইয়াতে যোনটো ফ্ৰী শ্বিপিং বুলি এটা অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰি পেলাই যদি আমি বস্তুকেইটা অৰ্ডাৰ কৰোঁ সেনেকুৱা বহুত কম প্ৰাইজতে আমি বস্তুকেইটা পাই যাওঁ এটা আছিলে 99 মিনিমাম আপুনি 99 স্পেণ্ড কৰিলে যিমানটো দাম থাকিব বস্তুটোৰ সিমানতে আপুনি ফ্ৰী শ্বিপিং পাব আৰু এটা পাব মিনিমাম আপুনি 0 স্পেণ্ড কৰিলেও আপুনি ফ্ৰী শ্বিপিং পাই যায় তো সেই হিচাপত মানে প্ৰডাক্টটোৰ দাম যিমান থাকিব সিমানতে আপুনি প্ৰডাক্টটো পাই যায় তাতে কোনো শ্বিপিং চাৰ্জ নালাগে আৰু মই তাতে সেইকাৰণে প্ৰথম চাবৰ কাৰণে যে মানে কেনেকুৱা ধৰণৰ বস্তু আহে কাৰণ মই প্ৰথম গৈ পেলাই যেতিয়া মই এপটো খুলি চাইছোঁ তাতে বহুত বস্তুবিলাকৰ দাম বহুত কম কম যেনেকৈ কিছুমান চেইন আছে বা ঘৰুৱা কিছুমান সৰু সৰু বস্তু সেইবিলাকৰ দাম বহুত বেছি কম তো মোৰ ঘপককৈ এটা বস্তু চকুত পৰিলে যোনটো মই আগতে এবাৰ কিনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা সেইটো এনেকৈ এটা সৰু বক্সত আহিছে সেইটো হৈছে এটা চেইন হাৰ্ট আৰু হাৰ্টবিট থকা এইটো চেইন মই ফ্লিপকাৰ্টত লৈছিলোঁ 3-4 বছৰমানৰ আগতে এনেকৈ হাৰ্টবিট আৰু হাৰ্ট থকা চেমেই আছিলে চেইনটো মই ফ্লিপকাৰ্টত যেতিয়া লৈছিলোঁ সেইটোৰ দাম আছিলে 250-300ৰ ওচৰা ওচৰি আছিলে কিন্তু মই এইটো শ্বপিত পাইছোঁ আপোনালোকে আইডিয়াও কৰিব নোৱাৰিব এইটো মই শ্বপিত পাইছোঁ অনলি 62 ৰুপিজত কোনো শ্বিপিং চাৰ্জ নাই অনলি 62 ৰুপিজত মই এইটো চেইন পাই গৈছোঁ আৰু মই যেতিয়া ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ সেইটো মই যেতিয়া পিন্ধিছোঁ খুব বেছি 4-5 বাৰমান পিন্ধাৰ পিছতে সেইটো কালাৰ গুচি গৈছিলে কিন্তু এইটো মই কমেও 7 বাৰমানৰ ওপৰত পিন্ধিছোঁ আৰু চেইনডালত অকণমানো কালাৰ যোৱা নাই নাজানো কি মেটেৰিয়েল আছে এইটো কিন্তু অকণমানো কালাৰ যোৱা নাই যাৰ কাৰণে মোৰ বহুত বেছি ভাল লাগিছে যে 62 ৰুপিজৰ এটা চেইন মই ইমানবাৰ যদি ইউজ কৰিব পাৰি আছোঁ তেতিয়াহ'লে কথাই নাই তো আপোনালোকে এবাৰ গৈ চেক কৰিব পাৰে আৰু ছেকেণ্ড বস্তু যোনটো অৰ্ডাৰ দিছিলোঁ সেইটো যদি কোনোবাই স্কুটি চিস্কুটি বা বাইক চাইক বেছি চলায় তেন্তেহ'লে তেখেত সিহঁতৰ কাৰণে বহুত বেছি এইটো এটা ইম্পৰ্টেণ্ট হয় আপোনালোকক কিভাৱে নাজানো বাট মোৰ এনেকুৱা হয় যে এতিয়া বহুত বেছি ৰ'দ বহুত বেছি গৰমৰ দিন ঠাণ্ডা দিনতো হাত দীঘল পিন্ধা থাকে আৰু হাত মোজা চোজা এনিটাইম অন থাকে চ' সেইটো কাৰণে হাতবোৰ ইমান বেছি কোলা নপৰে কিন্তু মানে কি হয় এতিয়া গৰমত স্কুটি চলাই চলাই এনেকুৱা থাকে যে গোটেইটো ফুল হেলমেট চেলমেট থকাৰ কাৰণে মুখ চুখটো বাচি যায় বাৰু যি হওক কিন্তু হাতকেইটা যে ওলাই থাকে ইমান বেছি কোলা পৰি যায় মানে হাত ইমান বেছি খোলা পৰে যাৰ কাৰণে এনেকুৱা হয় যে মানে চাবলৈ মন নোযোৱা হৈ যায় হাতকেইটা এক বছৰ আগত ফ্লিপকাৰ্টৰ পৰাই চেম বস্তু চেম অৰ্ডাৰ দিছিলোঁ এনেকুৱা হাত মোজা দীঘল পায় নে এনেকুৱা মানে এইটো পিন্ধিলে ইমানমানলৈকে থাকে হাত এইটো এনেকৈ থাকে ইয়াৰ দুযোৰ আহিছে ব্লেক কালাৰতে আছে দুযোৰ এযোৰ মোৰ স্কুটিৰ ভিতৰত আছে তো দুযোৰ আছে দুযোৰৰ দাম হৈছে 149 গেছ কৰক আৰু চেম বস্তু আপুনি ফ্লিপকাৰ্টত চাব বহুত দাম মই ফ্লিপকাৰ্টত এক বছৰ আগতে লৈছিলোঁ এযোৰ আহিছিলে স্কিন কালাৰ আৰু এযোৰ আহিছিল ব্লেক কালাৰত আৰু দুযোৰ মানে ইমান বেছি ভাল কোৱালিটিৰ নাছিলে চাগে 6-7 মাহমান পিন্ধাৰ পিছতে ফাটি যোৱাৰ নিচিনা হৈ গৈছিলে আৰু এইটো শ্বপিত মই যেতিয়া দেখিছোঁ মই সেইকাৰণে অৰ্ডাৰ কৰিলোঁ যে ইমান কম দাম 149তে মই পাই গৈছোঁ দুযোৰে ব্লেক কালাৰ আৰু কথা হ'ল যে ইয়াৰ কাপোৰটো বহুত বেছি ডাঠ আছে আগৰ যোনটো আছিলে সেইটো বহুত বেছি পাতল আছিল যাৰ কাৰণে ফাঁহি গ'ল কাপোৰটো এইটো বহুত বেছি ডাঠ আছে আৰু বহুত ধুনীয়াকৈ ছান প্ৰটেকশ্যন দিছে মোক ত' এইটো নতুনেই হৈ আছে এইটো মই ইউজ কৰি থকা নাই এটা ইউজ কৰি আছোঁ ত' এইটো বহুত বেছি ভাল মানে মোৰ ভাল লাগিছে যে ইমান কম দামতে ইমান শ্বপিত ইমান ধুনীয়া ধুনীয়া বস্তু আছে চ' আপোনালোকে চেক কৰিব পাৰে কাৰণ ইমান কম দামত বস্তু বুলি ক'লে কিন্তু কিন্তু লাগে ন এটা ফিল আহে যে ইমান কম দামতে ভাল বস্তু পোৱা যায় চ' মই এইকাৰণে ভাবিলোঁ যে মই আপোনালোকক ৰিভিউ কৰি দিওঁ যে মই শ্বপিত অৰ্ডাৰ কৰিছোঁ আৰু মানে বহুত ভাল প্ৰডাক্ট পাইছোঁ চ' গ' ফৰ ইট আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে ডণ্ট ফৰগেট টু লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল আজ ইউ ৱেল ইন মাই নেক্সট ভিডিঅ' টিল দেন টেক কেয়াৰ বাই বাই